হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ বন্ধুসকল। থাম্বনেইলটো চাই আপোনালোকে হয়তো নিশ্চয় গমেই পাইছে যে আজি এইটো ভিডিঅ'ত আপোনাক দেখুৱাম যে আপুনি ঘৰতে বহি আপুনি আপোনাৰ মোবাইলৰ পৰা কেনেকৈ ইনকম কৰিব পাৰে সেই বিষয়ে আজি এইটো ভিডিঅ'ত দেখুৱাম। আপুনি পাৰ ডে কমচে কম 2000 পৰা আপুনি 5000 10000 যিমান পাৰে আপুনি বহুত আৰ্ণ কৰিব পাৰে আপোনাৰ মোবাইলতে। আপুনি যদি চাকৰি বিচাৰি আছে তো চাকৰি নিবিচাৰি এই আপুনি এপটোৰ জৰিয়তে আপুনি ইনকম কৰক। তো আপোনাৰ এটা ভাল ইনকম হ'ব, তো পাৰ্ট টাইম ইনকমো হ'ব। তো আপোনালোকে যিসকলে কলেজ পঢ়ি আছে, যিসকল হাউচ ৱাইফ হয়, তেওঁলোকৰ বাবে এটা ভাল সুযোগ। তো এপটোৰ বিষয়ে আপোনাৰ আগত মই প্ৰকাশ কৰিম, এইটো কেনেদৰে ইনষ্টল কৰি পেলাই কেনেদৰে এইটো ইনকম কৰিব পাৰে। তো চেনেলটো এতিয়ালৈকে যিসকলে ছাবস্ক্ৰাইব কৰা নাই, তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ ভিডিঅ' আগলৈও পাই থাকিবলৈ। তো বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আপুনি আপোনাৰ মোবাইলত এটা এপ্লিকেশ্যন ইনষ্টল কৰিব লাগিব। এপ্লিকেশ্যনটোৰ নাম হৈছে বেংক সাথী। মই ইয়াৰ লিংক ডিছক্ৰিপশ্যনত দি দিম। তো বেংক সাথী বুলি এনেকৈ ধৰণে টাইপ কৰাৰ পিছত আপোনালোকৰ আগত এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব। তো এই এপটো আপুনি ইনষ্টল কৰি ল'ব লাগিব। ইনষ্টল কৰাৰ পিছত আপুনি আপোনাৰ মোবাইলত অ'পেন কৰিব। তো মই ইনষ্টল আগতেই কৰি থোৱা আছে, মই চিম্পলি অ'পেন কৰিম। তো আপোনালোকৰ আগত এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব। তো ইয়াৰ পিছত আপুনি ইয়াৰ ৰেজিষ্টাৰ কেনেকৈ কৰিব। তো ৰেজিষ্টাৰ কৰিবলৈ হ'লে আপুনি আপোনাৰ মোবাইল নম্বৰটো ইয়াত দিব লাগিব। মোবাইল নম্বৰ এণ্টাৰ কৰাৰ পিছত এটা OTP চেণ্ড কৰিব। OTPটো ইয়াত ভৰাব লাগিব। ইয়াৰ পিছতেই আপুনি ইয়াত লগ ইন হৈ যাব। তো ইয়াৰ ইনকমবিলাক কেনেকুৱা ধৰণৰ মই দেখাই দিছোঁ। তো ইয়াৰ ইনকমবিলাক এনেকুৱা ধৰণৰ। ইয়াত যদি আপুনি আপোনাৰ মোবাইলৰ দ্বাৰা ডিমেট একাউণ্ট আপুনি বেলেগক ক্ৰিয়েট কৰি দিয়ে, তো তেতিয়া আপুনি পাৰ ডিমেট একাউণ্টত বহুত ধুনীয়া ইনকম পাব। ইয়াৰ পিছত আছে, যদি আপুনি বেলেগৰ ছেভিং একাউণ্ট আপোনাৰ লিংকৰ দ্বাৰা যদি বেলেগৰ ছেভিং একাউণ্ট আপুনি অ'পেন কৰি দিয়ে, সেই ছেভিং একাউণ্টটোৰ পৰা আপুনি বহুত ধুনীয়া ইনকম আৰ্ণ কৰিব পাৰে। তো পাৰ ডিমেট একাউণ্টত কেনেকুৱা ধৰণৰ ইনকাম আছে, তো ইয়াত আছে আপষ্টক ডিমেট একাউণ্ট। আপষ্টক ডিমেট একাউণ্টত আছে 500 একাউণ্ট অ'পেনিং কৰোঁতে আপোনাক 200 টকা দিব, আৰু ফাৰ্ষ্ট ট্ৰেড কৰাৰ পিছত আপোনাৰ আৰ্নিং আহিব 300 টকা। তো ইয়াৰ পৰা পাব আপুনি 500 টকা। ইয়াৰ পিছত আছে জিফে। এই ডিমেট একাউণ্টটোৰ পৰা আপুনি ফাৰ্ষ্ট 100 টকা পাব, আৰু ইয়াত ফাৰ্ষ্ট ট্ৰেড কৰাৰ পিছত 350 পাব। ইয়াৰ পিছত আছে এঞ্জেল ওৱানত আছে ফাৰ্ষ্ট 50 ৰুপিজ, আৰু ফাৰ্ষ্ট ট্ৰেড কৰাৰ পিছত 650। তাৰপিছত ICICI ডাইৰেক্ট ডিমেট একাউণ্ট আছে। ইয়াত আছে আপোনাৰ ফাৰ্ষ্ট আছে 150, আৰু ফাৰ্ষ্ট ট্ৰেড কৰাৰ পিছত 450। এনেকুৱা ধৰণৰ প্ৰত্যেকটো যদি আপুনি এজনৰ যদি আপুনি শ্বেয়াৰ কৰে, তো শ্বেয়াৰ কৰোঁতে ইয়াত ভালেমান ডিমেট একাউণ্ট আছে। তো ইয়াত কমচে কম 6টা ডিমেট একাউণ্ট আছে, 7টা ডিমেট একাউণ্ট আছে। তো এই 7টাৰ পৰা কমচে কম 500কে হ'লেও 3500 টকা। তো এই ডিমেট একাউণ্টৰ পৰা পালে 3500 টকা। তাৰপিছত বেংক একাউণ্ট আছে, কোটাক মহিন্দ্ৰা বেংকত আছে 250 ৰুপিজ। তো কোটাক মহিন্দ্ৰা বেংকৰ ইয়াত কাষ্টমাৰ অপশ্যনত শ্বেয়াৰ কৰি পেলাই আপুনি লিংকটো শ্বেয়াৰ কৰি দিব। তাৰপিছতে আপোনাৰ আছে 250 ৰুপিজ কোটাক মহিন্দ্ৰাৰ পৰা আছে, আৰু ফাই মানিৰ পৰা আছে। ফাই মানিটো হৈছে এটা ফেডাৰেল বেংকৰ ছেভিং একাউণ্ট হয়। এই ছেভিং একাউণ্টটোৰ পৰা আপুনি জিৰ' বেলেঞ্চৰ ছেভিং একাউণ্ট আপুনি পাব। তো ইয়াত কোনো চাৰ্জ নাকাটে। ইয়াত আপোনাৰ ফেডাৰেল বেংকে ইয়াৰ ডেবিট কাৰ্ড আপোনাক দিব। তো এই ফাই মানিৰ ওপৰত মই ভিডিঅ' এটা বনাম। তো তাৰ পাছত আছে নিয়ক্স। এই নিয়ক্সৰ পৰা পাব 150। ইয়াৰ পিছত আছে এক্সিছ ছেভিং একাউণ্ট। এক্সিছ ছেভিং একাউণ্টৰ পৰা 550 টকা পাব। তো ইয়াত ছেভিং একাউণ্টৰখিনি ইমানেই। যদি আপুনি আপোনাৰ কাষ্টমাৰক ক্ৰেডিট কাৰ্ড দিয়ে, তো ক্ৰেডিট কাৰ্ড যদি আপোনাৰ লিংকৰ পৰা এক্টিভ কৰাই দিয়ে, তো এক্টিভ কৰালে আপুনি এই কমিশ্যনবিলাক এনেধৰণৰ। ইয়াত কমিশ্যন আছে এক্সিছ বেংক ক্ৰেডিট কাৰ্ড 1500, IDFC বেংক ক্ৰেডিট কাৰ্ড 1200, য়েছ বেংক ক্ৰেডিট কাৰ্ড 1700, ইণ্ডাছলাইণ্ড বেংক ক্ৰেডিট কাৰ্ড 1200,
বেংক অফ বৰোদা ক্ৰেডিট কাৰ্ড 350, AU বেংক ক্ৰেডিট কাৰ্ড 1500, বাজাজ EMI কাৰ্ড 200 টকা, ফ্ৰী ৰিচাৰ্জ পে লেটাৰ 350 টকা, পেচা বজাৰ ছেটআপ কাৰ্ড 450 টকা, এছফায়াৰ ক্ৰেডিট কাৰ্ড 150 টকা, মানি টেপ ইনষ্টেণ্ট পাৰ্চনেল লোন 1800 টকা, গেলেক্সি কাৰ্ড 100 টকা। এনেকুৱা ধৰণৰ ক্ৰেডিট কাৰ্ডৰ এইখিনি ইনকম কৰিব পাৰে। তো পাৰ্চনেল লোন দি পেলাই আপুনি ইনকম কৰিব পাৰে। ইয়াত ভালেকেইটা এপ্লিকেশ্যন আছে। IBFCৰ পৰা ৰেজিষ্টাৰ্ড এপ্লিকেশ্যনকেইটাৰ পৰা যদি আপুনি লোন লোৱাই দিয়ে তো এনেকুৱা ধৰণৰ কমিশ্যন পাব। তো ইয়াৰ পৰা ভালেকেইটা আপুনি কাম কৰি পেলাই শ্বেয়াৰ কৰি পেলাই আপুনি ইনকম কৰিব পাৰে। তো এনেকুৱা ধৰণে আপোনাৰ ইয়াত পপ আপ শ্ব' হ'ব। ইয়াৰ পিছত আপুনি আপোনাৰ টিম আৰ্নিং কিমান কমপ্লিট হৈছে, ৰেফাৰেল নাম্বাৰ, তো ভালেখিনি ইয়াত আহি যাব। তো ভিডিঅ'টো যদি ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো ভিডিঅ'টো ইমানেই।